নমস্কাৰ। অসমত মুঠ 7খন ৰাষ্ট্ৰীয় উদ্যান আছে। সেইকেইখন হ'ল, অসমৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যানখন হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। এই উদ্যানখন নগাঁও, শোণিতপুৰ, গোলাঘাট আৰু বিশ্বনাথ জিলাত অৱস্থিত। ইয়াৰ মুঠ মাটিকালি 858.98 বৰ্গ কিলোমিটাৰ। অসমৰ দ্বিতীয়খন ৰাষ্ট্ৰীয় উদ্যান আৰু উত্তৰ পূৰ্বাঞ্চলৰ জৈৱমণ্ডল সংৰক্ষিত প্ৰথম বনাঞ্চলখন হ'ল মানাহ ৰাষ্ট্ৰীয় উদ্যান। ইয়াৰ মুঠ মাটিকালি 500 বৰ্গ কিলোমিটাৰ। এই উদ্যানখন চিৰাং আৰু বাক্সা জিলাত অৱস্থিত। অসমৰ তৃতীয় আৰু উত্তৰ পূৰ্বাঞ্চলৰ দ্বিতীয়খন জৈৱমণ্ডল সংৰক্ষিত বনাঞ্চল হৈছে ডিব্ৰুচৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। ইয়াৰ মুঠ মাটিকালি 340 বৰ্গ কিলোমিটাৰ। এই উদ্যানখন ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত। অসমৰ চতুৰ্থখন ৰাষ্ট্ৰীয় উদ্যান হ'ল ওৰাং ৰাষ্ট্ৰীয় উদ্যান। ইয়াৰ মাটিকালি 68.91 বৰ্গ কিলোমিটাৰ। এই উদ্যানখন দৰং আৰু শোণিতপুৰ জিলাত অৱস্থিত। অসমৰ পঞ্চমখন ৰাষ্ট্ৰীয় উদ্যান হ'ল নামেৰি ৰাষ্ট্ৰীয় উদ্যান। ইয়াৰ মুঠ মাটিকালি 212 বৰ্গ কিলোমিটাৰ। এই উদ্যানখন শোণিতপুৰ জিলাত অৱস্থিত। অসমৰ ষষ্ঠখন ৰাষ্ট্ৰীয় উদ্যান হ'ল দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যান। ইয়াৰ মাটিকালি 234.26 বৰ্গ কিলোমিটাৰ। এই উদ্যানখন ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত অৱস্থিত। অসমৰ সপ্তমখন ৰাষ্ট্ৰীয় উদ্যান হ'ল ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান। এই উদ্যানখন কোকৰাঝাৰ জিলাত অৱস্থিত। ইয়াৰ মাটিকালি 422 বৰ্গ কিলোমিটাৰ। ধন্যবাদ। ইয়াৰ পিছৰ ভিডিঅ'ত প্ৰতিখন উদ্যানৰ বিষয়ে বিতংকৈ ভিডিঅ' বনাম। তাৰ বাবে চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব।